নেক্সট টাইম এইবোৰ গিফট লৈ মোৰ ওচৰলৈ নাহিবা। মোক এইবোৰৰ দৰকাৰ নাই। নিজে মাৰ পৰা ডায়মণ্ডৰ ছেট লৈ মোক এই অৰ্ডিনেৰী বস্তুবোৰ দি ডাউন দিব আহিছা। ওলাই যোৱা ইয়াৰ পৰা। আপোনাৰ চাকে নিশ্চয় মনত আছে যেতিয়া মোৰ ছোৱালীক আপোনাৰ বোৱাৰী কৰাৰ সিদ্ধান্ত লৈছিলোঁ তেতিয়া আপুনি মোক এটা কথা দিছিল যে মোৰ ছোৱালীক কেতিয়াও আপুনি দুখ পাবলৈ নিদিয়ে। তাইক নিজৰ ছোৱালীতকৈও বেছি মৰমত ৰাখিব। কিন্তু দেখোন কথাবোৰ দিনক দিনে ওলোটা হৈ গৈ আছে। কণীৰ বাকলিখিনি দেখোন গুচুৱাই নাই। পাহৰিয়ে থাকিলো নহয়। একো কথা নাই, তুমি কণী বাকলিখিনি গুচোৱা, মই ৰুটি বনাম। ঠিক আছে বৌ। বহুত দুখ পালা নেকি দেউতা? বৰ বিষাইছে দেউতা। পৰিলে কেনেকে? ইয়াত কি পৰি আছে? তেলৰ নিচিনা। সেইকাৰণে পিছল খালে। আৰু সি কথানো যে তুমি ঘি পেলাইছিলা, দেখিলানে এতিয়া কি হ'ল? লগে লগে চাফা কৰি পেলাব নোৱাৰিলা। ঘিও পেলাইছা? ইমান ইমান হুচ নাথাকেনে? আৰু সি অকণমান আনৰ কথা ভাবিবা। সাধাৰণ কাম এটাই যদি ভালকে কৰিব নোৱাৰা, তেনেহলে ঘৰ চলাবা কেনেকৈ? দেউতা ফুলতে পৰি গ'ল আচলতে। আকাশ দেউতাক ৰুমলৈ লৈ গ'লা, বহুত কষ্ট পাইছে তেওঁ। আৰু সি এইবোৰ চাফা কৰি পেলোৱা এতিয়া, নহ'লে আৰু কাৰ কঁকাল ভাঙে ঠিক নাই। আৰু সি প্লিজ কামবোৰ অলপ চাই চিন্তি কৰিবা, আৰু নহ'লে নকৰিবাই দেউতা। বোলা ডাক্তৰ মাতিব নালাগে, অকণমান মালিচ কৰি দিলে ভাল পাই যাব। ভাল বাৰু পাব, কিন্তু এতিয়াতো বিষাইছে। আৰু সেইজনীও যে আৰু একো এটা কামত ভালকে ধ্যান নিদিয়ে। কি পেলালে বাৰু? পেলালে, কিন্তু লগে লগে মচিটো থ'ব লাগে। সেইকাৰণে আপুনি আজি এই বয়সত আঘাত পালেনে? মেঘনা, তুমি সঁচাকৈ আমাৰ কাৰণে বহুত চিন্তা কৰা। আপোনালোকৰ চিন্তাটো কৰিবই লাগিব, আফটাৰ অল মই ডাঙৰ বৰি। এটা কাম কৰাচোন। কি কাম মা?
অকণমান তেল গৰম কৰি আনা। দেউতাৰক মালিচ কৰি দিয়া, ভাল পাব। মই মোৰ হাতৰ জোৰতকৈ তোমাৰ হাতৰ জোৰ বেছি, দেউতাৰে ভাল পাব। পাৰিবা নহয়? পাৰিম, কিয় নোৱাৰিম? ৰ'ব, মই তেল লৈ আহোঁ। পলুতাৰ মইহে ফুচিলোঁ, বুঢ়ৰ ভৰি মালিচ কৰিব লাগিব। চাফা কৰিম বুলি ভাবিছিলোঁৱেই, কিন্তু বয়ে। হ'ব দিয়া, মই সকলো বুজিছোঁ, তুমি নাকান্দিবা। বয়ে মোক দেউতাৰ আগত দুখী সজালে, তেওঁ মোক কিয় ইমান বেয়া পায়? প্লিজ বাদ দিয়া নাই, বহুত মিছাতে অশান্তিহে হ'ব। এতিয়া তুমি নতুন যে, লাহে লাহে যেতিয়া বহুতে তোমাক বুজিব, চাবা তোমাক সকলোৱে আঁকোৱালি ল'ব। অলপমান এৰা ধৰা কৰিবই লাগিব, তেওঁক আৰু কিমান বুজাম? তুমিতো দেখিলাই তেওঁৰ ব্যৱহাৰ, গতিকে অলপ সহ্য কৰাই ভাল, নহলে মিছাতে মা দেউতাই দুখ পাব। ঠিকেই কৈছা, নাকান্দিবা। নাই নাই, কিহৰ কষ্ট? মাক দেউতাকৰ শুশ্ৰূষা কৰিব পৰাটো সৌভাগ্যৰ কথা। তোমাৰ দৰে বোৱাৰী থাকিলে সংসাৰবোৰ বৰ সুখৰ হ'ব। মই আৰোহীকো বুজাওঁ, সেইবাবে অলপ ভাবি চিন্তি চলিবলৈ কওঁ, কিন্তু মন নিদিয়ে নহয়। নাপাবনে? ইমান ধুনীয়াকৈ মালিচ কৰিছো। তোমাৰ কষ্ট হৈছে নহয়? হ'ব দিয়া, থোৱা। নাই নাই, কিহৰ কষ্ট? মাক দেউতাকৰ শুশ্ৰূষা কৰিব পৰাটো সৌভাগ্যৰ কথা। তোমাৰ দৰে বোৱাৰী থাকিলে সংসাৰবোৰ বৰ সুখৰ হ'ব। মই আৰোহীকো বুজাওঁ, সেইবাবে অলপ ভাবি চিন্তি চলিবলৈ কওঁ, কিন্তু মন নিদিয়ে নহয়। আচলতে এইখন ঘৰৰ পৰিৱেশত থাকি সপোন দেখা যেন হৈছে। গাড়ী, কাপোৰ, গহনা, অনবৰতে সেইবোৰ কথাই চিন্তা কৰি থাকে। সেইবোৰ ভাবি অন্যমনস্ক হৈ থাকোঁতেইতো আপোনাৰ এইটো গতি হ'ল। তাকেই, আৰোহীক বোৱাৰী কৰি ভুলেই কৰিলোঁ যেন পাইছোঁ। একো নাই,
মই আছো নহয় আপোনাৰ বুৱাৰী। বেয়া হবলৈ মই একোৱে নিদিওঁ। দেউতা, এই কিয় আহিছা? মোক ক্ষমা কৰি দিয়ক দেউতা। ক্ষমা কৰিলে জানো মোৰ বিষ কমিব? মই আপোনাক মালিচ কৰি দিওঁ। কোনো দৰকাৰ নাই। তুমি মালিচ কৰিলে যদি মোৰ বিষ বেছি হয়। দেউতা, দিয়ক নহলে মালিচ কৰিবলৈ। যেনেকৈ কষ্ট দিছে তেনেকৈ ভালো কৰক। আৰু আপুনি চিন্তা নকৰিব দেউতা, বেলেগ কাম নেজানিলেও এইবোৰ কাম ভালকৈ জানে। গাঁৱৰ ছোৱালী যে। আহা কৰা মালিচ। চাবা দেউতা যাতে দুখ নাপায়। দেউতা মই আহোঁ ৰ'ব। অঁ যোৱা। নাই নাই, মই এনেকৈ সকলো শেষ কৰিব নোৱাৰোঁ। আকাশৰ পৰা আঁতৰি থাকিবলৈ মই মোৰ মৰমৰ ভণ্টীজনীৰ পৰা কিয় আঁতৰত থাকিম? আৰে মা, ভাল খবৰ আছে, ভাবাচোন কি হ'ব পাৰে। তই কোৱা আকৌ। আৰে তুমি ভাবা না। কচোন। ভাবাচোন এটা ভাল খবৰ মোৰ ক্ষেত্ৰত কি হ'ব পাৰে। বৰতাৰা মৰিল নেকি? মা কত? দেউতা কত? মা, দেউতা, আরে সোনকালে আহা, আজি ভাল খবর আছে। ইমান যে ফুটিত আহিছ, কচোন কি ভাল খবর আছে? আইতা তুমি নিজে চিন্তা করা, এটা ভাল খবর আছে আজি, বহুত ডাঙর ভাল খবর। ভাবাচোন কি হব পাৰে। ভাবা মন। মা, আরে মা, ভাল খবর আছে, ভাবাচোন কি হব পাৰে। তই কোৱা আকৌ। আরে তুমি ভাবা না। কচোন। ভাবাচোন এটা ভাল খবর মোৰ ক্ষেত্ৰত কি হব পাৰে। বৰতাৰা মৰিল নেকি? মা, সেইটো খবৰ মই এনেকে দিব পাৰো নেকি? ক'ৰবাত লটাৰী টকা পাইছা হবলা। তই আকৌ লটাৰী টিকেট কাটি থাক নহয়। আইতা আইতা, সেইবোৰ নহয়। ভাল কথা ভাবা, ভাল কথা, মোৰ মোৰ উন্নতিৰ কথা।
উন্নতির কথা বাবা কিনো পেংলাই কৰি আছো ক যদি ক মা মোৰ বিকমৰ ৰিজাল্ট দিছে আৰু মই বাবা কি কি কৰিব পাৰো মই আরে বাবা কি কো মই ফার্স্ট ক্লাস পাইছো কি ও কি আয়ো হে ভগবান তোমাক কোটি কোটি প্রণাম এই ঘরখনক যে তুমি চকু মেলি চালা সাবি তই এবার ভাল চাকরি পাবি আকাশত দৰে তই ডাঙৰ মানুহ হবি আইতা কি ঠিক মই কি জানি তাতকৈও ডাঙৰ মানুহ হওঁ ভগৱানে তোৰ আশা পূৰণ কৰক মোৰ আশীৰ্বাদ সদায় তোৰ লগত আছে আৰু তই কষ্ট কৰিলে কিয় নোৱাৰিবি অঁ আইতা মই চাকৰি নকৰোঁ এতিয়া আইতা মই আৰু এটা বিজনেছ মেনেজমেণ্টৰ কোৰ্চ কৰিম আৰু তাৰ পিছত নিজৰ বিজনেছ আৰম্ভ কৰিম কি তই আৰু পঢ়িবি কিন্তু সেইবোৰ কৰিবলৈ পইচা কৰ সি যদি ইচ্ছা কৰিছে পঢ়াক দিয়া মই আকাশক কম তাৰ পঢ়াৰ খৰচ দিবলৈ সি কথা দিছিল নহয় মুনক সি সকলো কথাতে সহায় কৰিব বুলি দাদাই যেন সহায় কৰিবলৈ দিবহে মই আকাশক জানো সি এই ক্ষেত্ৰত প্ৰকাশৰ কথা নুশুনে অঁ এটা তুমিয়ে কথা পাতিবা অঁ হ'ব দে মই কথা পাতিম মা মা তুমি চাই থাকা কেনেকৈ মই সিহঁতৰ ঘৰৰ ভিতৰত সোমাই সিহঁতৰ ঘৰখন ধ্বংস কৰি দিম আকাশৰ পৰা আঁতৰি থাকিবলৈ মই মোৰ মৰমৰ ভণ্টিজনীৰ পৰা কিয় আঁতৰত থাকিম আকাশৰ পৰা এনেকৈ আঁতৰত থাকিলে মোৰ প্ৰতি দেখোন তাইৰ বেছি সন্দেহ বাঢ়িবহে তাই নিশ্চিত হ'ব যে মই এতিয়াও আকাশৰ প্ৰতি থকা ভাল পোৱা ত্যাগ কৰিব পৰা নাই তেতিয়া দেখোন মই গোটেই জীৱনৰ বাবে তাইৰ মুখামুখি হ'ব নোৱাৰিম আৰু পেহীক কি বুজাম আস্থা তই ষ্ট্ৰং হ'ব লাগিব তই আকাশৰ সন্মুখতো ষ্ট্ৰং হ'ব লাগিব কেৱল আৰোহীকে নহয় আকাশকো বিশ্বাস কৰাব লাগিব তোৰ যে আকাশৰ প্ৰতি কোনো দুৰ্বলতা নাই